বিজেপি নির্দেশত ফটো তুলিবলে গৈ মানকাছৰত আৰক্ষী জোৱানৰ মৃত্যু বন্দিহানা থানালৈ নাৱেৰে যোৱাৰ বাটত নৈত সৰি পৰিছিল কুশল কলিতা শালমৰা মানকাছৰ জিলাৰ এছ পি আৰু ডি এছ পিৰ সন্মুখতে কুশল কলিতাৰ মৃত্যুত হাহাকাৰ লাগিছে পৰিয়ালৰ রাজ্য রাজপথত ধারাবাহিক মৃত্যুর কিরিলির কাকপথার ন মাইঠঙত সাইকেল আর বাইকর সংঘর্ষত দুই ছাত্রর করুণ মৃত্যু নগাঁও দেরগাঁওতো ভয়ঙ্কর দুর্ঘটনাত সৌভাগ্যক্রমে প্রাণ রক্ষা বহুজনের কাইলৈ ডিমা হাসাও স্বায়ত্তশাসিত পরিষদের নির্বাচন 28 আসনযুক্ত ডিমা হাসাও স্বায়ত্তশাসিত পরিষদের ছয় সমষ্টিতে বিনা প্রতিদ্বন্দ্বিতার জয়ী বিজেপি প্রার্থী ভোট কেন্দ্রলৈ রওনা নির্বাচনী বিষয়া কর্মচারী রাম মন্দিরক লৈ আজমলে করা সাম্প্রদায়িক মন্তব্যের পিছতে গরম রাজ্যের রাজনীতি বিজেপিক শত্রু বলে কোয়া আজমলক কোনে বন্ধু হবলে কৈছে বলে বাক্যবান মুখ্যমন্ত্রীর আজমলের মন্তব্যক একমুখে ধিক্কার বিভিন্ন জনের বিক্ষিপ্ত ঘটনার মাজতে আজি 300 জনীয়া জাতীয় সংসদের বাংলাদেশের নির্বাচন বিরোধীর নির্বাচন বর্জনের পিছতে উত্তপ্ত বাংলাদেশের পরিস্থিতি 14টা নির্বাচনী কেন্দ্র ভস্মীভূত দুখন বিদ্যালয় শান্তিপূর্ণ ভোটদানের আহ্বান শেখ হাসিনার নমস্কার বিয়লি খবর স্টুডিওত মোৰ অস্মিতা কাকপথাৰ নয় মাইঠঙত এক ভয়ংকৰ পথ দুৰ্ঘটনা বাইক আৰু চাইকেলৰ সংঘৰ্ষত থিতাতে নিহত হৈছে দুই ছাত্ৰ মৃত্যু হৈছে গিৰিমৰাণ আৰু পৰাগ বৰগোহাঁই গুৰুতৰভাৱে আহত আন এগৰাকী ছাত্ৰ আহত ছাত্ৰজন হীৰেণ হাজৰিকা পুনৰবাৰ জনাইছো কাকপথাৰৰ নয় মাইঠঙত এক শোকাবহ পথ দুৰ্ঘটনা সংঘটিত হৈছে বাইক আৰু চাইকেলৰ সংঘৰ্ষত থিতাতে দুইগৰাকী ছাত্ৰৰ মৃত্যু হৈছে মৃত গিৰিমৰাণ আৰু পৰাগ বৰগোহাঁই আহত হৈছে আন এগৰাকী ছাত্ৰ আহত ছাত্ৰজন হীৰেণ হাজৰিকা বুলি জানিব পৰা গৈছে কাকপথৰ সংঘটিত হৈছে এই শোকাবহ পথ দুৰ্ঘটনাটি বাইক আৰু চাইকেলৰ সংঘৰ্ষত দুগৰাকী ছাত্ৰৰ মৃত্যু গিৰিমৰাণ আৰু পৰাগ বৰগোহাঁই আনহাতে আঘাতপ্ৰাপ্ত আন এগৰাকী ছাত্ৰক শংকজনক অৱস্থাত চিকিৎসালয়ত ভৰ্তি কৰা হৈছে আহত ছাত্ৰজন হৈছে হীৰেণ হাজৰিকা আনহাতে নগাঁৱৰ ৰাঙুলত এক ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে দুখন ডাম্পাৰৰ মুখামুখি সংঘৰ্ষ নম্বৰ বিহীন ইটা ভৰ্তি ডাম্পাৰেৰে সংঘৰ্ষ আন এখন ডাম্পাৰৰ ভয়ংকৰ দুৰ্ঘটনাত আহত হৈছে এজন আহত লোকজনক শংকজনক অৱস্থাত হস্পিটেললৈ প্ৰেৰণ কৰা হৈছে দুৰ্ঘটনাত ভাঙি চুৰমাৰ হৈছে দুইখন ডাম্পাৰ দুৰ্ঘটনাত পতিত এখন ডাম্পাৰৰ নম্বৰ হৈছে BR01GM8987 ৰাষ্ট্ৰীয় ঘাইপথটো ওৱান ৱে কৰি থোৱাৰ ফলত সংঘটিত হৈছে এই পথ দুৰ্ঘটনা একাংশ উদণ্ড চালকৰ দুৰাত্মৰ ফলতেই সংঘটিত হৈ আহিছে এনেধৰণৰ বহু দুৰ্ঘটনা দৃশ্য আমি দেখুৱাইছোঁ কিমান ভয়ংকৰ এই পথ দুৰ্ঘটনা নগাঁও ৰাঙুলত সংঘটিত হৈছে দুখন ডাম্পাৰৰ মুখামুখি সংঘৰ্ষ নম্বৰ বিহীন ইটা ভৰ্তি এখন ডাম্পাৰৰ সৈতে আন এখন ডাম্পাৰৰ এই সংঘৰ্ষ য'ত থিতাতে ইতিমধ্যে এজন ব্যক্তি আহত হৈছে আহত লোকজনক শংকজনক অৱস্থাত হস্পিটেললৈ প্ৰেৰণ কৰা হৈছে কিন্তু ডাম্পাৰখনৰ দুৰ্ঘটনাত ভাঙি চুৰমাৰ হৈছে দুইখন ডাম্পাৰ দুৰ্ঘটনাত পতিত এখন ডাম্পাৰৰ নম্বৰ হৈছে BR01GM8987 ৰাষ্ট্ৰীয় ঘাইপথটো ওৱান ৱে কৰি থোৱাৰ ফলত এই পথ দুৰ্ঘটনা সংঘটিত হয় আৰু একাংশ উদণ্ড চালকৰ দুৰাত্মৰ ফলত এনেধৰণৰ বহু দুৰ্ঘটনা ৰাজ্যত সংঘটিত হৈ আহিছে মুখামুখি খুন্দা লাগি গ'ল এনেকুৱাকৈ শব্দ হৈছে পিছত আৰু আমি শুনা পাই দোকানৰ পৰা দৌৰি আহিছোঁ আহি পেলাই চাইছোঁ মানে দুই চাইড ৰাস্তা ব্লক হৈ গ'ল লগে লগে ৰাঙলৈ আহি ৰখিছোঁ আই চি চাৰক জনাইছোঁ আই চি চাৰৰ টীমবোৰ আহি মানে ড্ৰাইভাৰজনক দুখ পাইছোঁ অলপ মেডিকেলত কঠিয়াই দিলে পঠোৱা হৈছে তাৰ পৰা এতিয়া আহি আছে আৰু ৰাস্তা খালী কৰিবৰ কাৰণে চাৰা লাগি আছে গতিকে দুই চাইডে ব্লক হৈ গ'ল গতিকে এক্সিডেণ্টটো ভয়ানক হৈছে মানুহ ড্ৰাইভাৰজন অলপ এনজুৰ হৈছে অলপ দুখ পাইছে আৰু বাকী তেনেকুৱা একো হোৱা নাই গাড়ী দুই চাইডে মানে চাফা খাই বেয়া হৈছে দুই চাইডে ফেলে দেৰগাঁৱত পুনৰ ভয়ংকৰ পথ দুৰ্ঘটনা 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ বাদুলিপাৰাত এই দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই ঘাইপথতে বাগৰি পৰিল বলেৰ' বাহন ভয়ংকৰ দুৰ্ঘটনাত কথম্বী প্ৰাণ ৰক্ষা পৰিছে দুজনৰ দুৰ্ঘটনাত আহত দুজনক হস্পিটেলত ভৰ্তি কৰা হৈছে দ্ৰুত গতিৰ ফলতেই পথ দুৰ্ঘটনা সন্দেহ কৰা হৈছে গুৱাহাটীৰ পৰা মাজুলী অভিমুখী আছিল এই বাহনখন দুৰ্ঘটনাস্থলীত উপস্থিত হৈছেহি দেৰগাঁও আৰক্ষী गुवाहाटी से आ रहा है माजुली जाने वाला कितने लोग हैं थे गाड़ी में दो लोग घायल वगैरह कुछ हुआ कि नहीं हाँ हाँ
থৰা হোৱা হে গাড়ীখন মানে ৰাস্তাটো ইফালে ইফালে গৈ পেলাই জাষ্ট মানে পাল্টি মাৰিছে আৰু মানে গাড়ীখন স্পীডত আছিলে নেকি স্পীডত আছিলে হয় স্পীডত আছিলে কিমান মানে ধৰি লওক 80 মানত আছিলে নেকি মানুহকেইটা মানে এইফালে লৈ গোৱা যোৱা দেখিছোঁ মই আৰু বন্যহস্তীৰ কৰুণ মৃত্যু মৰিয়নীত ৰেলৰ খুন্দাত বন্যহস্তীৰ কৰুণ মৃত্যু নামনিমুৱা বিবেক এক্সপ্ৰেছৰ খুন্দাত মৃত্যু হৈছে বন্যহস্তীটোৰ গিবন অভয়াৰণ্যৰ আৰু ভোলা ভেলুগুৰি চাহ বাগিচাৰ মাজত সংঘটিত হৈছে শোকাবহ দুৰ্ঘটনা হাতীৰ জাকটোৱে ৰেলপথ অতিক্ৰম কৰাৰ সময়ছোৱাতে মহতিয়াই নিলে ৰেলখনে নিশা প্ৰায় 12 বজাত সংঘটিত হৈছে এই শোকাবহ দুৰ্ঘটনাটি বন্যহস্তীৰ এটা জাক ৰেলপথত অৱস্থান গ্ৰহণ কৰাৰ বিষয়ে বন বিভাগৰ লোকে ৰেল বিভাগক অৱগত কৰিছিল যদিও ৰেল বিভাগে ৰেলৰ গতিবেগ কম নকৰিলে যাৰ পৰিপ্ৰেক্ষিতত ৰেল পথ অতিক্ৰম কৰাৰ সময়ছোৱাতে দ্ৰুতবেগী ৰেলৰ খুন্দাত হাতীটোৰ মৃত্যু হোৱাৰ অভিযোগ আনিছে বন বিভাগে ৰেল চালকৰ গাফিলতিৰ বাবে হাতীটোৰ মৃত্যু হোৱা বুলি দাবী কৰিছে বন বিষয়াই দ্ৰুতবেগী ৰেলখনৰ তলত সোমাই যোৱা হাতীটো প্ৰায় 300 মিটাৰ চোঁচৰাই নিয়ে ৰেলখনে বিশাল হাতীটো 300 মিটাৰ চোঁচৰাই নিয়াৰ পিছতেই বিকল হৈ পৰিছে ইঞ্জিন মাজপথতেই ৰেলখন আবদ্ধ হৈ পৰাত এতিয়া হোৱা ধোৱা লাগে যাত্ৰীসকলৰ মাজত পুৱা পৰ্যন্ত গিবন অভয়াৰণ্যৰ কাষতে আবদ্ধ হৈ আছিল নামনিমুৱা বিবেক এক্সপ্ৰেছ ৰেল বিভাগৰ অভিযন্তাই মেৰামতি কৰাৰ পিছতহে দুৰ্ঘটনাস্থলীৰ পৰা আঁতৰি যাব পাৰিলে নামনিমুৱা বিবেক এক্সপ্ৰেছ বৰ্তমান বিবেক এক্সপ্ৰেছখন ন কছাৰী ৰেল ষ্টেচনত ৰখাই থোৱাৰ ব্যৱস্থা গ্ৰহণ কৰিছে ৰেল বিভাগে নতুন ইঞ্জিন অহাৰ পিছতহে ৰেলখনৰ যাত্ৰা সম্ভৱ হৈ উঠিব গিবনৰ সমীপত ৰেলৰ নিৰ্ধাৰিত গতিবেগ প্ৰতি ঘণ্টাত 20-40 কিলোমিটাৰ থাকিব লাগে যদিও চালকে তাতোতকৈ অধিক গতিবেগত ৰেল চলোৱাৰ অভিযোগ বন বিষয়াৰ পূৰ্বতে একেখিনি ঠাইতে 3টাকৈ বন্যহস্তীৰ মৃত্যু হৈছিল এই স্থানতেই আৰু তাৰপিছতো কিন্তু আচলতে পূৰ্বৰ ৰেলৰ খুন্দাটোৰ মৃত্যু হৈছিল বন্যহস্তীৰ কিন্তু য'ত গতিবেগ 20-40 কিলোমিটাৰ থাকিব লাগে তাত অভয়াৰণ্যৰ মাজত ৰেলৰ উচ্চতম বেগ ঘণ্টাত 30 কিলোমিটাৰ নিৰ্ধাৰণ কৰি দিয়া হৈছে কিন্তু তীব্ৰ বেগত আহিছিল এই ৰেলখন দুৰ্ঘটনাৰ কিছুদিন পিছতে ৰেল বিভাগে পাহৰি যায় নিৰ্দেশনাসমূহ যিবোৰ গিবন অভয়াৰণ্যৰ কাষৰ ৰেলপথ তাত এনেধৰণৰ ৰেলৰ গতিবেগ সন্দৰ্ভত নিৰ্ধাৰণ কৰি দিয়া আছে গিবন অভয়াৰণ্য আৰু ভেলাগুৰি বাগিচাৰ মাজত সংঘটিত হৈছে অঘটন নামনিমুৱা বিবেক এক্সপ্ৰেছৰ খুন্দাত ইতিমধ্যেই বন্যহস্তীৰ হৈছে মৃত্যু নিশা 8:45 সংঘটিত হৈছে এই শোকাবহ ঘটনাটি য'ত বিশাল এটা জাক দেখিছিল ৰেল বন কৰ্মীয়ে আৰু তাৰপিছতে ৰেল বিভাগক এই কথা তেওঁলোকে অৱগত কৰিছিল হাতীৰ উপস্থিতিৰ কথা অৱগত কৰা হৈছিল হাতী ওলোৱাৰ বাবে বহু ৰেলে কমাই দিছিল গতিবেগ কিন্তু এইখন এক্সপ্ৰেছে ৰেলৰ গতিবেগ কমোৱা নাছিল নামনিমুৱা বিবেক এক্সপ্ৰেছে যাৰ ফলত এতিয়া ৰেলৰ ইঞ্জিন বিকল হৈ পৰিছে আৰু এই ৰেলৰ খুন্দাত এটা হাতীৰ মৃত্যু হৈছে নিশা 11:45 ৰেলখনে প্ৰচণ্ড খুন্দা মাৰিছিল এই হাতীৰ জাকটোক যাৰ ফলত এটা হাতীৰ মৃত্যু হৈছে আৰু যাৰ ফলত ৰেলৰ ইঞ্জিন বিকল হৈ পৰিছে তেতিয়া আমি হাতীখিনি লগ পাইছিলোঁ 375/375-1 মাজত পাইছিলোঁ আমি তেতিয়া আমি আমাৰ গ্ৰুপ এটা আছে গ্ৰুপত দিলোঁ ৰেঞ্জৰ অফিচাৰসকলে সেইটো কণ্ট্ৰল ৰুমলৈ ফৰৱাৰ্ড কৰিলে হাতীটো প্ৰায় 300 মিটাৰমান চুচুৱাই আনিছে ট্ৰেইনখন যথেষ্ট স্পীড হ'ব লাগিব একে স্থানত হৈছে চিহ্ন বিন্যাস আগৰবাৰ প্ৰায় 70 মিটাৰমান চুচুৱাইছিলে এইবাৰ প্ৰায় 300 মিটাৰমান চুচুৱাইছে আমিতো কণ্ট্ৰলত দিয়াৰ পিছত ট্ৰেইন শ্ল' কৰিব লাগে শ্ল'টো ইমান নাছিলে একদম আপোনাৰ কি হয় আমি যিটো পইণ্ট দিওঁ সেইটোতে গৈ পেলাই শ্ল' কৰিবলৈ বিচাৰে মানে মৰ্মান্তিক ঘটনা পুনৰ সংঘটিত হৈছে ইতিমধ্যে গিবন অভয়াৰণ্যৰ পৰা যোৱা নিশা প্ৰায় 11:45 ওলাই অহা এজাক বন্যহস্তীৰ জাকৰ এটা বনৰীয়া হাতী ইতিমধ্যে মৃত্যু হৈছে ৰেলৰ খুন্দাত আৰু এই ঘটনাটো সংঘটিত হৈছে মৰিয়নীৰ ভেলাগুৰি চাহ বাগিচাৰ মাজৰ অংশত সংঘটিত হৈছে আৰু হাতীৰ জাকটো নিশাৰ ভাগতে গিবন অভয়াৰণ্যৰ 5 নম্বৰ ছেক্টৰৰ পৰা ওলাই আহিছিল বুলি আমি জানিব পাৰিছোঁ আৰু নিশাৰ ভাগতেই যিহেতু যিটো হাতী ইতিমধ্যে মৃত্যু হৈছে প্ৰায় 15-20 বছৰীয়া এটা হাতী
মৃত্যু হয়েছে আর আঘাত যথেষ্ট কঠিন আছিল, জটিল আসলে প্রায় 300 মিটার বন্যহস্তিটো আসল ট্রেনে খুন্দিয়াই চুচরাই লৈ আহিছিল আর ইঞ্জিনের তলত সোমাই গেছিল। মই সেই দৃশ্য দেখাম যেহেতু মরিয়নির গিবন অভয়ারণ্যরপর হাতির জাকটি উলাই আহিছিল। ইতিমধ্যে যে রেল ভেলাগুড়ি চাহ বাগিচার মাজর যে রেল লাইন সেই রেল লাইনের কাষতে ইতিমধ্যে যেটো মৃত হাতি ইতিমধ্যে পড়ি রয়েছে মই সেই দৃশ্য দেখাইছো। অত্যন্ত দুর্ভাগ্যজনক একটা ঘটনা। আমি এইখিনিতে উল্লেখ করব লাগিব যে এই স্থানতেই পূর্বতেও ঘটনা এনে ঘটনা সংঘটিত হয়েছে। অভয়ারণ্যর 5 নম্বর সেক্টরের উলাই আহিছিল তেতিয়াই এই যে ট্রেক ট্রেন ট্রেকত দুগৰাকী অস্থায়ী বনকর্মী কালির দিনটো নিশার ভাগত নিয়োজিত আছিল। তেখেতে তেওঁলোকে কিন্তু এই ঘটনা হাতির জাকটো উলাই অহার খবর এই খবরটো তেওঁলোকে ঊর্ধ্বতম কর্তৃপক্ষলৈ প্রেরণ করেছিল আর কিন্তু তার কিছু সময় পিছতেই এই হাতির জাকটো এই যে আসলে ট্রেন লাইন এই ট্রেন লাইন পার হবলৈ লওঁতে কিন্তু এই ঘটনা মর্মান্তিক ঘটনা সংঘটিত হয়েছে। ইতিমধ্যেই আমাক যিগৰাকী আসলে ইয়াতে এই ট্রেকত যিগৰাকী দুগৰাকী অস্থায়ী বনকর্মীয়ে ইয়াতে তেওঁলোকে কর্তব্য পালন করে আসছিলেন তেখেতসকলে আমাক গোটেই কথাখিনি অবগত করেছে। কিমান আঁতৰত এই দাঁতটো পড়ি আহিছিল? হাতিটো পড়ি থাকব প্রায় 200 মিটার মান দূরত পাইছিল। খুব অত্যন্ত তীব্র বেগী আছিল নাকি বিবেক এক্সপ্রেস? হয়, 300 মিটার যেটা চুচুৱাই আনিছে গাড়িখন তো বহুত স্পীড আছিল। এদুটিয়া আছিল হাতিটো? হয়, আমি দাঁত এটাই পাইছো। এতিয়া ধরো ইফালে চাবলে অকমান দিগদার হয়েছে। মই অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ। অত্যন্ত দুর্ভাগ্যজনক ঘটনা এটা আকৌ সংঘটিত হয়েছে, পুনৰ এটা বন্যহস্তির মৃত্যু হয়েছে। যি আসলে এটা এই এলাকাটোত এটা গতিবেগ নির্ধারণ করে দিয়া হয়েছিল পূর্বর একটা ঘটনার পিছতে, এইখিনি মানি নচলে নাকি না কেনেকুৱা ধরনের, কিয় এনেকুৱা ঘটনা বারে বারে সংঘটিত হব পাৰিছে? মানি নচলে সেইটো কাৰণে এক্সিডেন্ট হয়েছে। রেল কর্তৃপক্ষ মানি নচলে? মানি নচলে। রেল কর্তৃপক্ষ নিয়ন্ত্রণ করব নোৱাৰে? রেল কর্তৃপক্ষ আমি এটো অফিসিয়ালি জনা তেওঁলোকে দুদিনমান নিয়ন্ত্রণ করে আকৌ পিছত আকৌ গতিবেগ বাড়াই দিয়ে। কিমান কিলোমিটার আসলে গতিবেগ নির্ধারণ করা হয়েছে? হাইয়েস্ট 30 কিলোমিটার। আর 30 কিলোমিটার? 10 কিলোমিটার পর 30 কিলোমিটার। তার মানে তেওঁলোকে হাতিটো দেখিলে ব্রেক মারি যে ট্রেনখন রখা উপায় তেনেকুৱা এটা আমার। খবর মিলি যাম বিয়লি খবর লৈছো এটি বিরতি। ভারতর গৌরব গোটে বিশ্বতেই, ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল। আমার ডগ জানো ইসু আছে বিয়লির খবর। দেরগাঁও ট্রেজেডির চলি আছে তদন্ত। দুর্ঘটনাত পতিত অবৈধ কয়লা ভর্তি ট্রাকখনত লৈ তাৎপর্যপূর্ণ মন্তব্য পরিবহন মন্ত্রী পরিমল শুক্লবৈদ্যর। ট্রাকখনত কয়লা আছে নে কি আছে সেয়া বিষয়বস্তু নহয় বলে মন্তব্য করলে মন্ত্রীগুলো গাড়ির কাগজ আর দুর্ঘটনার কারণ অনুসন্ধান করা হে আমার কাম বলে মন্তব্য বিভাগীয় মন্ত্রী পরিমল শুক্লবৈদ্যর। আমি গাড়ি চাও ভাই, আমি গাড়ি চাও, কয়লা উইলা চার বেলেগ ডিপার্টমেন্ট আছে। এনকোয়ারি চলি আছে, ট্রাকের হোক বাসের হোক গোটেখিনি এনকোয়ারি চলি আছে। কোনটোত কি মাল আছিল এটা আমি নাজানো, কোনটোত কি মানুষ আছিল এটা জানো, কারণ এইটাই আমার ডিপার্টমেন্টের কাম। কাজে কত আমি পারমিট দেখা পারমিট আমি গাড়ির পারমিট গাড়ির আর সি দেখব পারো, কিন্তু তোর মালের পারমিটটা তো আমি দেখব নয়, ডিপার্টমেন্ট তো বেলেগ। ব্রহ্মপুত্রের জলস্তর হঠাতে অভাবনীয়ভাবে শুকাই যাওয়ার ফলত বিপদত পড়েছে মাজুলীবাসী, ভীষণ সমস্যার সম্মুখীন হয়েছে ফেরি চলাচল। ব্রহ্মপুত্রের জলস্তর হ্রাস পয়ার বালিচরত ঘণ্টার পিছত ঘণ্টা ধরে আবদ্ধ হয়ে পড়ে নিমাতি ঘাটের কমলাবাড়ী ঘাট অভিমুখী এস বি জলতরী নামের যাত্রীবাহী ফেরি। পুয়া 10:30 বজাত নিমাতি ঘাটের কমলাবাড়ী ঘাটলে অহা ফেরি আবদ্ধ হয়ে পড়ার পিছতেই
মাজুলীলৈ অহা আন এখন বিদেশী পৰ্যটকৰ ফেৰিও আবদ্ধ হৈ পৰে। অৱশ্যে এছ ডি আৰ এফৰ প্ৰচেষ্টাত যাত্ৰীসকলৰ লগতে উদ্ধাৰ কৰা হয় ফেৰীখন। ইফালে জলস্তৰ হ্ৰাস পোৱাৰ বাবেই মাজুলী কমলাবাৰী নিমাতী সংযোগী ঘাটত ফেৰী চলোৱাক লৈ চিন্তিত হৈ পৰিছে আভ্যন্তৰীণ জল পৰিবহণ বিভাগ। বিভাগে বা চৰকাৰে যিটো গুৰুত্ব দিব লাগিছিল এতিয়ালৈকে দিয়া নাই এই পুৰণা ঘাটটোত। মই আশা কৰোঁ তেওঁলোকে তেখেতসকলে সোনকালে ইয়াৰ এটা ব্যৱস্থা লওক আৰু খননৰ ব্যৱস্থা কৰক। হয়, মোৰ ওচৰতে এজন বহিল, তেখেতসকলক হাত নাৱৰে আনি ইয়াত থ'লে। বাকী যান বাহনখিনি নাওতে লাগি আছে, এতিয়ালৈকে কৰিব পৰা নাই। বিভাগীয় ইয়াত কোনো দুজন মানুহ মাত্ৰ মই দেখিছোঁ ইয়াৰ পৰা নদীৰ মাজত দুজন মানুহে সেই মস্ত নাওখন ঠেলি আছে, কেনেকৈ তেওঁলোকে কৰিব? গতিকে বিভাগৰ মানুহ আহিব লাগে। নিমাতী চাইডৰ পৰা যিখন আমাৰ চাই ৰাস্তাৰ চিংগুল নাও আহিছিলে এছ বি জলদৰীখন, আমাৰ কমলাবাৰী ঘাট পোৱাৰ মানে সন্মুখতে পানীৰ বামৰ কাৰণে নাওখন লাগি ধৰিলে আৰু ইমানেই আমাক আমি কষ্ট পাইছোঁ মানে, কাৰণ নদীখনত ইমানেই জল ব্ৰহ্মপুত্ৰ জলপৃষ্ঠ হ্ৰাস পাইছে। আপোনাৰ এদিনৰ পাছত এদিন, এদিনৰ পাছত এদিন আমাক ইমান ধৰণে পানী কমিব লৈছে নহয়। কালি যোৱা লাইনটোত আজি হৈছে নাওখন মানে নোযোৱা হৈছে, লাগি ধৰিছে। পানী বহুত বাম, পানী মানে আমাৰ দুফুট ডেৰ ফুট আঢ়ৈ ফুট এনেকুৱা পানী, আমাক কমেও আমি চাৰি ফুট চাৰে তিনি ফুট পাঁচ ফুট তেনেকুৱা পানী লাগে। গতিকে পানী কম হোৱাৰ কাৰণে আমাৰ নাওবিলাক লাগি লাগি ধৰিছে, আমাৰ নাও চলোৱা বহুত অসুবিধা হৈছে। গতিকে আমাৰ জাহাজবোৰ এতিয়া এই পানীৰ কাৰণে বন্ধ কৰি ৰখোৱা হৈছে। এতিয়া চিংগুলকে চলাই আছিলোঁ, এতিয়া চিংগুলো চলাব নোৱাৰা হৈ গৈছে আমাৰ। আৰু এনেদৰে এতিয়া যাত্ৰীবাহী ফেৰী আবদ্ধ হৈ পৰাৰ ফলতে হাহাকাৰ লাগিছে যাত্ৰীসকলৰ মাজত। এই সন্দৰ্ভত এক ৰিপৰ্ট আগবঢ়াইছোঁ মাজুলীৰ পৰা ভাস্কৰ জ্যোতি পাঠকে। নিশ্চিতভাৱে ব্ৰহ্মপুত্ৰ জলপৃষ্ঠ হ্ৰাস পোৱাৰ লগে লগে আচলতে মাজুলীৰ ঐতিহাসিক যি কমলাবাৰী পাৰঘাট, এই কমলাবাৰী পাৰঘাটৰ যিসমূহ ডাঙৰ জাহাজ আছিলে চৰকাৰী জাহাজ, সেইসমূহ বন্ধ কৰি দিয়া হৈছিলে। আৰু বৰ্তমান সময়ত আচলতে জলপৃষ্ঠ ইমানেই হ্ৰাস পাইছে যে যিসমূহ গুটিয়া নাও সেইসমূহ বৰ্তমান লাগি ধৰা পৰিলক্ষিত হৈছে। আৰু বৰ্তমান সময়ত মই কমলাবাৰী পাৰঘাটৰ দৃশ্য দেখুৱাইছোঁ, যিহেতু কমলাবাৰী পাৰঘাটৰ সমীপত দুখনকৈ আচলতে গুটিয়া নাও এনেদৰে লাগি ধৰা পৰিলক্ষিত হৈছে, যাত্ৰীবাহী দুখন নাও। আৰু প্ৰথমখন কমলাবাৰী পাৰঘাটৰ একদম প্ৰায় সমীপতে আছে, আৰু ইখন নাও যিখন কিছু দূৰত আছে, সেই দুইখন নাৱে আচলতে বালিচৰ বৰ্তমান আবদ্ধ হৈ আছে। আৰু আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ বিষয়া কৰ্মচাৰী আছে, মই জানিবলৈ চেষ্টা কৰিম আচলতে বৰ্তমান সময়ত যি পৰিস্থিতি হৈছে, ঘাটটোৰ যি পৰিৱেশ আহি পৰিছে, এক অচলা অৱস্থাৰ সৃষ্টি হৈছে আচলতে। হয়, আজি দহটা চাৰে দহটা বজাত যিখন আমাৰ নিমাতী ছাইডৰ পৰা এছ বি জলটি নামৰ নাওখন আহিছিলে, কিন্তু আমাৰ কমলাবাৰী পাৰঘাটৰ সমীপতে বালিচৰত আবদ্ধ হৈ আছে। আৰু আমি যৎপৰনাস্তিক চেষ্টা কৰি আছোঁ, তাৰ পৰা যিখিনি আমাৰ যাত্ৰী আছিলে যাত্ৰীখিনি আমি এছ ডি আৰ এফৰ নাৱেৰে এইবাৰলৈ আমি আনিলোঁ। আৰু জলপৃষ্ঠ, ব্ৰহ্মপুত্ৰ জলপৃষ্ঠ ইমানেই হ্ৰাস পাইছে নহয়, আজিৰ বাদে কালিলৈ বেলেগ এটা লাইন, কালিৰ বাদে পৰহিলৈ এটা বেলেগ লাইন, এনেকুৱা অৱস্থা হৈছে। আৰু ৰাতিপুৱা যোৱা লাইনটোত পাছবেলা মানে নাও নচলা হৈ গৈছে, এনেকুৱা অৱস্থাত আমি পৰিছোঁ আচলতে। ইমানেই জলপৃষ্ঠ হ্ৰাস পাইছে যে বৰ্তমান সময়ত ব্ৰহ্মপুত্ৰত খোজকাঢ়ি ফুৰা আমি দেখিবলৈ পাইছোঁ, যিসমূহ যাত্ৰীবাহী ফেৰীৰ যিসমূহ কৰ্মচাৰী তেওঁলোকে খোজকাঢ়ি আচলতে নাওখন লাগি ধৰাৰ পৰা আঁতৰাবলৈ চেষ্টা কৰি আছে। হয়, আমাৰ কমলাবাৰী পাৰঘাটলৈ যিটো দুটা চেনেল আছিলে এনেকুৱাই মানে বাম হৈ গৈছে, আপোনাৰ নাওখন লগাৰ লগে লগে এফুট ডেৰ ফুট মানে পানীত নাও লাগিবলগীয়া হৈছে। আৰু নাৱৰীয়াসকলে পানীত নামি পেলাই মানে খোজকাঢ়ি পেলাই নাও চলাচলি কৰিবলগীয়া হৈছে। যোৱা নৱেম্বৰ মাহতে এই অৱস্থা আহিছিলে, কিন্তু বৰ্তমান সময়লৈকে দেখা পোৱা গৈছে যে যি নদী খনন বা নদী পথৰ যি খনন কাৰ্য কৰিবলগীয়া আছিলে বা কমলাবাৰী পাৰঘাটটো স্থানান্তৰৰ কথা যি পৰিৱেশ কৰিবলগীয়া আছিলে, কিন্তু সেই কাম বৰ্তমানলৈকে কৰা হোৱা নাই। বৰ্তমানলৈকে আমি সেই কাম হোৱা নাই, যিহেতু আমি কালিৰ দিনটোত কমলাবাৰী পাৰঘাটে স্থানান্তৰৰ কাৰণে আমি চুমৈমাৰী ছাইডত এটা মানে চেনেল চাইছিলোঁগৈ, কিন্তু নদীৰ ফালৰ পৰা চেনেলটো আছে, তাত নাওখন লাগে, কিন্তু আমাৰ মাজুলীৰ ফালৰ পৰা আপোনাৰ কোনো ব্যৱস্থা নাই, ৰাস্তা নাই, এনেকুৱা পৰিস্থিতি হৈছে। এতিয়া দুখন নাও লাগি ধৰি এতিয়া বৰ্তমান আমাৰ এখন এছ বি জলদৰি চাৰে দহটাত অহা নাওখন, নিমাতীৰ পৰা অহা নাওখন লাগি ধৰি আছে, আৰু এখন টুৰিষ্টৰ নাও আহিছিলে, সেইখন দ্বিতীয়টো চেনেলত লাগি ধৰি আছে। টুৰিষ্টৰ নাও আৰক্ষী অধীক্ষক হৰেণ তকবীৰ নিৰ্দেশত ফটো তুলিবলৈ গৈ আৰক্ষী জোৱানৰ মৃত্যু হোৱাৰ অভিযোগ উত্থাপন হৈছে। ফটো তুলিবলৈ লওঁতেই নাৱৰ পৰা সৰি পৰাৰ সন্দেহ আৰক্ষী জোৱান কুশল কলিতাৰ। ফকীৰগঞ্জ থানাৰ পৰা ইঞ্জিন চালিত নাৱেৰে বন্ধিহানা থানালৈ গৈ থকাৰ বাটতেই উপ আৰক্ষী অধীক্ষকৰ নিৰাপত্তাৰক্ষী কুশল কলিতাক ফটো তুলিবলৈ কৈছিল এছ পি হৰেণ তকবীৰে। ফটো তুলিবলৈ লওঁতেই নাৱৰ পৰা ব্ৰহ্মপুত্ৰত সৰি পৰিছিল কুশল কলিতা। আৰক্ষী অধীক্ষক হৰেণ তকবীৰ লগতে উপ আৰক্ষী অধীক্ষক
আৰু ভাৰপ্ৰাপ্ত বিষয়াৰ চকুৰ আগতে ব্ৰহ্মপুত্ৰত সৰি পৰিছিল আৰক্ষী জোৱান কুশল কলিতা। পানীত পৰি যোৱা আৰক্ষী জোৱান কুশল কলিতাক এছ পি ডি এছ পি আৰু অ' চিয়ে উদ্ধাৰ নকৰাৰ অভিযোগ একাংশ লোকৰ। দুখন নাৱেৰে গৈ থকা আৰক্ষীৰ দলটোৱে মোবাইলত দৃশ্য বন্দী কৰি থাকোঁতে ব্ৰহ্মপুত্ৰত ডুবি মৃত্যু হ'ল আৰক্ষী জোৱান কুশল কলিতাৰ। কাষতে শীৰ্ষ আৰক্ষী বিষয়া কেইজনৰ চকুৰ সন্মুখতে এনেদৰে ব্ৰহ্মপুত্ৰত ডুবি মৃত্যুমুখত পৰিল উপ আৰক্ষী অধীক্ষকৰ নিৰাপত্তাৰক্ষীগৰাকী। ইতিমধ্যে উদ্ধাৰকাৰী দলে ব্ৰহ্মপুত্ৰৰ পৰা উদ্ধাৰ কৰিছে আৰক্ষী জোৱান কুশল কলিতাৰ মৃত। কুশল কলিতাৰ মৃত্যুৰ খবৰ শুনাৰ পিছতে এতিয়া পৰিয়ালৰ মাজত লাগিছে হাহাকাৰ। ইফালে আৰক্ষী জোৱানৰ মৃত্যুৰ পিছতহে তৎপৰ হৈছে দক্ষিণ শালমৰা মানকাছৰ জিলা প্ৰশাসন। মানকাছৰ পৰা ধুবুৰীলৈ যাত্ৰাৰ সময়ত ফেৰী আৰু নাৱত লাইফ জেকেট বাধ্যতামূলক কৰিছে প্ৰশাসনে। যিহেতু লাইফ জেকেট তেওঁলোকে পৰিধান কৰা নাছিল, যাৰ ফলত এই অঘটন সংঘটিত হ'ল আৰু এগৰাকী আৰক্ষী জোৱানৰ মৃত্যু হ'ল। আৰক্ষী অধীক্ষক হৰেণ তকবীৰ নিৰ্দেশত ফটো তুলি আছিল এগৰাকী আৰক্ষী জোৱানে আৰু ফটো তোলাই যেন কাল হ'ল আৰক্ষী জোৱানজনৰ মৃত্যুৰ। আৰু এনেদৰে আৰক্ষী অধীক্ষকৰ বা আৰক্ষী বিষয়াৰ চকুৰ সন্মুখতে মৃত্যু সাৱটিলে এইগৰাকী আৰক্ষী জোৱানে। ফটো তুলিবলৈ লওঁতেই নাৱৰ পৰা সৰি পৰিল আৰক্ষী জোৱান কুশল কলিতা আৰু দুৰ্ভাগ্যজনকভাৱে কুশল কলিতাই মৃত্যুক সাৱটি লয়। ফকীৰগঞ্জ থানাৰ পৰা ইঞ্জিন চালিত নাৱেৰে বন্তিহানা থানালৈ গৈ থকা অৱস্থাতে এনেদৰে নাৱৰ পৰা পিছলি সৰি পৰে কুশল কলিতা আৰু কুশল কলিতাৰ নিথৰ দেহ ইতিমধ্যে ব্ৰহ্মপুত্ৰৰ বুকুৰ পৰা উদ্ধাৰ কৰা হয়। ঠিক চাৰে নটামান বজাত আমি আগফালে বহি আছিলোঁ আৰু মই ডি এছ পি আৰু ডি এছ পি প্ৰফেচনাৰ আমাৰ এই পাৰ্টিকেইটা পিছফালে আছিলে। ইমান সময়টো ঠিক আছিলে, আমি আধা ঘণ্টা 40 মিনিটমান আহিলোঁ। তাৰপাছত এই ল'ৰাটো বোলে এই পিছফালৰ দেখা ল'ৰাকেইটাই কৈছে যে এই তলত চিৰি থাকে নহয় 3টামান ষ্টেপ, তাতে এই তলত নমোতে কিবা শ্লিপ খাই গ'ল, তেতিয়া পৰি গ'ল। তথাপি আমাৰ ওচৰতে পাব্লিক নাও আছিলে, তাত 50-60 জনমান আছে, বেছিও হ'ব পাৰে। ইহঁতে এই কিছুমান সাঁতুৰিব পৰা, চুইমিং কৰিব পৰা জানা মানুহ 2-3জন সাঁতুৰিছিলে ছেভ কৰিবৰ কাৰণে, জঁপিয়াইছিলে। কিন্তু ইহঁতে জানে ইয়াত ওচৰৰ মানুহ কিমান কিমান পানী দ আছে আৰু এনেকুৱা মানুহ ওচৰত গ'লে ইহঁতে জানে, কিন্তু ইহঁতে চেষ্টা কৰাটো এইটো সফল নহ'ল আৰু। ঘাটৰ পৰা এইটো কিমান ঘাট বুলি নহয়, এইটো কি কয়, এইটো বেংক এইটো এম্বেংকমেণ্ট, এইটো খুব বেছি কয় 4-7 হাতমান হ'ব আৰু ওচৰতে। সি পালে একদম মানে এইটো আৰু, কিন্তু বডি ৱেট হৈ গ'ল। এফালে এমিউনিশ্যন পোষ্ট আছে, ৰাইফল আছে, তাৰপিছত কি কয় এইটো মেগাজিন আছে আৰু জেকেট আছে। নামটো কি আছিল? কুশল কলিতা, এইটো গোৱালপাৰা কি জেগা আছিলে এইটো, তাৰে ল'ৰা এইটো। এইটো ইতিমধ্যে উদ্ধাৰ কৰা হৈছে, উদ্ধাৰ কৰা হৈছে। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল। যত্ন যে